নমস্কাৰ শিক্ষাগুৰু ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টো কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলঙৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ অভিভাৱক অভিভাৱিকসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকে সকলোৱে নিশ্চয় অৱগত যে আমাৰ কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলঙৰ যি গুণোৎসৱ অনুষ্ঠিত হ'বলগীয়া আছে অহা 10, 11 আৰু 12 অক্টোবৰ। এই গুণোৎসৱ সম্পৰ্কে কাৰ্বি আংলং জিলাৰ CEM মাননীয় তুলিৰাম ৰংহাং ডাঙৰীয়াৰ নেতৃত্বাধীন এখন বিশেষ মিটিং হৈছিল আৰু এই মিটিঙত তেওঁলোকে আলোচনা কৰিছে যে এই কাৰ্বি আংলঙৰ যি গুণোৎসৱ, এই গুণোৎসৱটো অহা 18, 19 আৰু 20 অক্টোবৰত কৰা হ'ব। যে চাওক, এজ পাৰ ডিছকাশ্যন ইন দ্য মিটিং, কাৰ্বি আংলং গুণোৎসৱ ইজ পষ্টপন টু 18, 19 and 20 অক্টোবৰ। অৰ্থাৎ কোৱা হৈছে যে যি 10, 11 আৰু 12 অক্টোবৰত যি গুণোৎসৱ অনুষ্ঠিত হ'ব লগা আছিল, এই গুণোৎসৱটো পষ্টপন কৰি 18, 19 আৰু 20 অক্টোবৰত অনুষ্ঠিত কৰা হ'ব। তো চাৰ বাইদেউসকল, ভিডিঅ'টোৰ যোগেদি কথাখিনি আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, যাতে সকলো শিক্ষাগুৰু আৰু ছাত্ৰ ছাত্ৰীসকলে কথাখিনি জানিব পাৰে আৰু আগন্তুক গুণোৎসৱৰ বাবে প্ৰস্তুতি হৈ থাকিব পাৰে। তাৰ লগতে আপোনালোকে যদি ইউটিউব চেনেলত পোন প্ৰথমবাৰ বাবে আহিছে, তেন্তে অতিকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো ইউটিউব চেনেলত সদায় শিক্ষা বিভাগৰ লগত জড়িত ইনফৰমেশ্যনসমূহ আপডেট দিয়া হয়। তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ সকলোকে।